রাজ্যৰ শিক্ষা ব্যৱস্থাত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি শিক্ষক কৰ্মচাৰীক পুনৰ মানসিক হাৰাশাস্তি শিক্ষা বিভাগৰ ৰিমছেপ ব্যৱহাৰৰ নামত শিক্ষকৰ হাৰাশাস্তিৰ অভিযোগ উচ্চ ন্যায়ালয়ৰ ৰায়ক অৱমাননা প্ৰধান সচিবলৈ শিক্ষক মঞ্চৰ পত্ৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায় প্ৰতিফলিত হোৱাকৈ ৰিমছেপ ব্যৱহাৰ সন্দৰ্ভত সুস্পষ্ট নিৰ্দেশ দিবলৈ শিক্ষা বিভাগৰ ওচৰত দাবী জনাইছে সৰু অসম সন্মিলিত শিক্ষক মঞ্চই এই সন্দৰ্ভত শিক্ষা বিভাগৰ প্ৰধান সচিবলৈ শিক্ষক মঞ্চই পত্ৰ প্ৰেৰণ কৰিছে পত্ৰখনত শিক্ষক মঞ্চই উল্লেখ কৰিছে যে ন্যায়ালয়ৰ ৰায়টোৰ 10 আৰু 11 নং দফাত উল্লেখ থকা মৰ্মে শিক্ষকসকলক নিজৰ মোবাইলত চিম থকা ডিভাইচত ৰিমছেপ ডাউনলোড কৰি উপস্থিতি দিবলৈ নিৰ্দেশ দিয়া নাই এই বক্তব্য আদালতৰ মজিয়াত ৰাজ্যৰ মহাধিবক্তাই স্পষ্টভাৱে অৱগত কৰিছিল এনে অৱস্থাত ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ নিৰ্দেশত CRCসকলে বিদ্যালয়ে বিদ্যালয়ে গৈ নিজৰ মোবাইল চিম ব্যৱহাৰ কৰি ৰিমছেপ ডাউনলোড কৰি তাৰ জৰিয়তে উপস্থিতি দিবলৈ বাধ্য কৰোৱা বুলি শিক্ষা বিভাগলৈ প্ৰেৰণ কৰা পত্ৰত সন্মিলিত শিক্ষক মঞ্চই উল্লেখ কৰিছে ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ মৌখিক নিৰ্দেশৰ ভিত্তিতে ৰিমছেপ ব্যৱহাৰৰ নিৰ্দেশ দিয়াৰ উপৰি CRCসকলে নিৰ্দেশ অমান্য কৰা শিক্ষকৰ দৰমহা কৰ্তন কৰা হ'ব বুলিও ভাবুকি দিছে এই অভিযোগ সন্মিলিত শিক্ষক মঞ্চই শিক্ষকসকলক শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰী এক প্ৰকাৰ হাৰাশাস্তি কৰাৰ অভিযোগ কৰিছে মঞ্চই সেয়েহে ৰিমছেপৰ ক্ষেত্ৰত শিক্ষা বিভাগে পৰৱৰ্তী সময়ত কেনেধৰণৰ স্থিতি গ্ৰহণ কৰে সেয়া অতি লক্ষণীয় হ'ব ধন্যবাদ।